ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই এক্সাৰসাইজ 1.1 কৰাই আছিলোঁ অলৰেডি কুৱেশ্যন নম্বৰ 2 টো মই এতিয়া কৰাবলৈ যাম তো কুৱেশ্যন নম্বৰ 2 ত আমি যেটো কুৱেশ্যন আছে কি দি আছে তোমালোকে চাবা তলৰ অখণ্ড সংখ্যা কেইজোৰৰ লসাগু আৰু গসাগু উলিয়াই লিব লাগিব প্ৰথমত লসাগু আৰু গসাগু উলিয়াব লাগিব তাৰপিছত কি কৈছে সত্যাপন কৰা যে লসাগু পূৰণ গসাগু সমান সংখ্যা দুটাৰ পূৰণফল এইটো অলপ আগতে আমাৰ যেটো কৈছো সেকেন্ড টপিক আছিলে সেই সেকেন্ড টপিকত আমি এইখিনি কৰিব লাগিব তো আমাক কি দি আছে নাম্বাৰটো 26 আৰু 91 ঠিক আছে সো 26 টোক আমি প্ৰথমতে প্ৰাইম ফেক্টৰাইজ কৰিব পাৰো 2 কৰিলে 2 তেৰং 26 ঠিক আছে তোমালোকে ছুটি পদ্ধতিও কৰিব পাৰা যেনেকৈ ধৰি লৈছো 26 কেনে কৰিলে 2 ৰে 2 তেৰং 26 এনেকৈ কৰিব পাৰা বা এনেকৈ কৰিব পাৰা ঠিক আছে দুইটা পদ্ধতিয়ে তোমালোকে কৰি উলিয়াব পাৰা এতিয়া 91 কৰিম ঠিক আছে 91 যদি আমি কৰিবলৈ যাওঁ কি হৈ যাব 2 ৰে না যায় 3 ৰে যায় 5 ৰেও না যায় 7 ৰে যাব 7 ৰে কৰিলে কি হ'ব 7 গুণ 7 এটা কি যাব কিমান 2 2 মানে কৰিলে 21 হৈ গ'ল হয়নে আৰু 7 3 গুণ 21 আকৌ এটা 13 টো কি হৈ গ'ল আমাৰ মৌলিক সংখ্যা 7 টো মৌলিক সংখ্যা মানে আৰু নাযায় ঠিক আছে গতিকে আমি যদি 26ক চাওঁ 26ক আমি লিখিব পাৰিম 2 * 13 লিখিব পাৰিম আৰু যদি 91ক চাওঁ 91ক লিখিলে কেনেকৈ লিখিব পাৰিম আমি 7 * 13 ঠিক আছে গতিকে আৰু আমি এক কৰিব নোৱাৰো তো আমাক কি লাগে গসাউৰ লসাগু উলিয়াব লাগিব ঠিক আছে তো যদি আমি গসাউ উলিয়াও গৰিষ্ঠ সাধাৰণ উৎপাদক মানে এইটো কাৰ হ'ব 26 আৰু 91 যদি চাওঁ দুটা গসাউ কেতিয়া হয় যেটো আমাৰ কমন হয় ঠিক আছে তো কমন যেটো নাম্বাৰ হয় হেটো হৈ যাব গসাউ গৰিষ্ঠ সাধাৰণ উৎপাদক মানে 13 হৈ গ'ল আৰু লসাগু যদি চাওঁ লসাগু কি হ'ব তোমালোকৰ যিমানখিনি নাম্বাৰ আছে নাম্বাৰ গোটেইখিনিত কি কৰিব লাগিব আমি পূৰণ কৰিব লাগিব মানে ইয়াত 2 এটা আছে তো তোমাক 2 টো লিখি দিয়া তাৰপিছত 7 টো আছে 7 টো লিখি দিয়া আৰু 13 দুটা ভিতৰত কোনবা এটা লিখি দিয়া এটা লিখি ল'ব কাৰণ দুইটা লিখিব নালাগে দুবাৰ লিখিব নালাগে ঠিক আছে মানে কি 2 7 গুণ 14 এইফালে 13 এতিয়া 14 আৰু 13 যদি আমি পূৰণ কৰো কিমান হ'ব 14 3 14 42 হ'ব আৰু 1 14 14 মানে যোগ কৰিলে 2 হ'ব এটো 8 1 মানে 182 হ'ল ঠিক আছে তো এতিয়া আমি কি কৰিম আমাক কৈছে যে লসাগু পূৰণ গসাউ হয় না তো লসাগু পূৰণ গসাউটো আমি কৰি চাওঁ লসাগু পূৰণ গসাউ ঠিক আছে দুইটা আমি পূৰণ কৰিম তো কিমান হ'ব লসাগুটো আমাৰ আছিল 182 আছিল আৰু ইফালে গসাউটো আছিল 13 ঠিক আছে সো এটা পূৰণ কৰিম আকৌ সংখ্যাটা পূৰণো আমি পিছত কৰি চাম সো এটা যদি আমি কৰি চাওঁ কি হ'ব 182 লগত যদি আমি 13 পূৰণ কৰো কি হৈ যাব 3 কৰিলে 3 গুণ 6 3 8 গুণ 24 24 4 উকলিব 2 3 গুণ 3 3 2 5 আৰু এইটো কৰিলে 182 থাকিব হয়নে সো যোগ কৰিলে এইটো 6 হ'ল এইটো 6 হ'ব 8 পাছে 13 3 উকলিব 1 1 এইটো হৈ যাব 2366 ঠিক আছে 2366 হ'ল ঠিক আছে এটা আকৌ চাব সংখ্যা দুটাৰ পূৰণফল ঠিক আছে সংখ্যা দুটাৰ পূৰণফল ঠিক আছে সংখ্যা দুটাৰ গুণফল আছে সো গুণফল বুলি আমি লিখি লৈছো ঠিক আছে সংখ্যা দুটাৰ গুণফল মানে কি আছিল এটা আছিল 26 আৰু এটা আছিল 91 ঠিক আছে সো এটা পূৰণ কৰি চাওঁ 26 আছে 91 আছে এক এক কৰিলে তো 26 হ'ব 9 কৰিলে 9 6 গুণ 54 4 কৰিলে 5 মানে 5 থাকিলে আকৌ 2 9 গুণ 18 18 8 আছে 23 ঠিক আছে যদি পূৰণ কৰি দিও কি হ'ব এটো 6 2 4 6 এটো 3 হ'ল এটো 2 ঠিক আছে মানে কিমান হ'ব 2366 মানে চাবা এইটো 2366 হ'ল এইটো 2366 হ'ল মানে আলটিমেটলি ক'ব পাৰো যে লসাগু পূৰণ গসাগু সমান সংখ্যা দুটাৰ গুণফল তো ইয়াতে তোমালোকে লিখিব পাৰিবা লসাগু পূৰণ গসাগু সমান সংখ্যা দুটাৰ পূৰণফল বা গুণফল বুলি লিখি সত্যাপন কৰা হ'ল বুলি লিখি দিলে হৈ যাব আশা কৰো বুজি পাইছা কিবা যদি ডাউট আছে তোমালোকে কমেন্ট সেকশনত জনাই দিবা সো নেক্সট এক্সাৰসাইজ 1.1 ৰ কোৱেশ্চন নম্বৰ 2 3 টো মই কৈ দিছো তোমালোকক কি দি আছে তোমালোকৰ 336 আৰু 54 হয় না তো 336 আমি কৰি চাওঁ 336 আছে মানে 2 ৰে যাব 2 কৈ লিখিব 2 গুণ 2 1 গুণ আমাৰ 13 হৈ যাব 2 6 গুণ 12 2 উকলিব 1 1 কলে 16 হ'ল 2 8 গুণ 16 ঠিক আছে আকৌ 8 আছে আমাৰ 2 ৰে যাব 2 কৰিলে কি হ'ব 2 8 গুণ 16 2 4 গুণ 8 ঠিক আছে আকৌ 2 ৰে যাব 2 কৰিলে কি হ'ব 2 4 গুণ 8 2 2 গুণ 4 42 হ'ল আকৌ 2 ৰে কৰিলে কি হৈ যাব 2 2 গুণ 4 আৰু 2 গুণ 2 21 হ'ল 21ক 2 ৰে না যায় কি হৈ যাব 3 7 গুণ 21 মানে যেটো 336 আছে এটো আমি কৰিব পাৰিম 2 কেটা আছে আমাৰ 4টা আছে হয় না এটা দুটা তিনটা 4টা সো 2 to the power 4 লিখিছো আৰু 3 কেটা আছে এটা আছে 7 এটা আছে এনেকৈ লিখিছো নেক্সট আমাৰ যেটো 54 আছে 54 যদি ভাঙিবলৈ যাওঁ আমি কি হ'ব 2 2 গুণ 4 1 14 হ'ল 2 7 গুণ 14 আকৌ 27ক আমাৰ কেতিয়া 2 ৰে না যায় কি যাব 3 ৰে যাব হয় না 3 কৰিলে 3 9 গুণ 27 হয় না আকৌ 9 কৰিলে 3 3 গুণ 9 মানে আমি যেটো 54 আছে 54 টোক আমি লিখিব পাৰিম 2 কেটা আছে এটা আছে 2 to the power 1 আৰু 3 কেটা আছে তিনটা আছে 3 কিউব গতিকে আমি যেটো লসাগু বা আমি এলসিএম বুলি যদি কৈ দিও ঠিক আছে এলসিএম কাকাৰ 336 আৰু 54 আছে সো আমি হাইয়েস্ট পাৱাৰ খিনি চাম মানে 2 যদি হাইয়েস্ট পাৱাৰ কিমান আছে 4 আছে আৰু ইয়াত 1 আছে সো আমি কি লিখিম 2 to the power 4 বুলি লিখিম নেক্সট 3 চাবা ইয়াত 3 1 আছে পাৱাৰ ইয়াত 3 আছে মানে 3 কিউব বুলি লিখিম আৰু ইয়াত 7 আছে তাত একো নাই মানে 7 টোকে পাতি দিম আমি ঠিক আছে সো এটা 2 to the power 4 2 to the power 4 মানে 2 গুণ 4 2 4টা আমি পূৰণ কৰিম 2 4টা পূৰণ কৰিলে কিমান হ'ব 16 হৈ যাব আৰু 3 কিউব মানে কিমান আছে 27 into 7 ঠিক আছে এইখিনি যদি পূৰণ কৰো আমাৰ কি হ'ব আমি 16
ঠিক আছে 16 লগত যদি 27 পূৰণ কৰি দিওঁ কি হ'ব 7 6 42 ৰ 2 উকলিব 4 4 11 হয়নে আকৌ 2 কৰিলে 2 হলং 32 হয়নে সো এটো হ'ব 2 এটো 3 4 432 তাৰ লগত আকৌ 7 টো আমাৰ আছে 7 টো মাল্টিপ্লাই কৰিলে 7 মাল্টিপ্লাই কৰিলে কি হ'ব 2 7 গুণ 14 4 উকলিব 1 7 3 গুণ 21 1 22 ৰ 2 উকলিব 2 7 4 গুণ 28 28 2 30 3024 হল সো এতিয়া আমি নেক্সট আমি কি কৰিম ইয়াৰ এটো আমি এলসিএম বা আমি লহাগু উলিয়ালো আকৌ যদি গহা উলিয়াব যাও বা এচিএফ যদি উলিয়াবলৈ যাও কাকাৰ 336 আৰু 54 তো গহাও মানে কি দুইটা কমন কি আছে চাবা তুমি ইয়াতো 2 আছে 3 আছে ইয়াতো 2 আছে 3 আছে বেলেগ তো নাই সো দুইটাৰ কম পাৱাৰটো আমি এলসিএম ললে আমি হাইয়েস্ট পাৱাৰটো চাও আৰু এচিএফ বা আমি গহাও কৰিলে কি হ'ব যেটো লোয়েস্ট পাৱাৰ সৰু পাৱাৰটো আমি চাম তো সৰু পাৱাৰটো কি আছে পাৱাৰ 1 আছে সো ইয়াত 1 লিখিম আৰু 3 ইয়াত কিউব আছে 3 কিন্তু পাৱাৰ 1 আছে সো আমি 3 টু পাৱাৰ 1 লিখিম বেলেগ একো নাৰাখো সো 2 3 গুণ 6 হৈ যাব মানে এচিএফ বা গহাউট কিমান হৈ গল 6 হৈ গল তো আমাক যেটো কৈছিলে যে এলসিএম into ACF গহাও পূৰণ লহাগু বা লহাগু পূৰণ গহাও এটো কৰিব লাগিব মানে 3024 লগত আমি যদি 6 পূৰণ কৰি দিও কি হ'ব ইয়াত আমি মুখতে কৰিব পাৰো 4 গুণ 24 ৰ 4 উকলিব 2 6 গুণ 12 12 14 4 উকলিব 1 মানে এটো একে হৈ যাব 3 গুণ 18 সো এলসিএম আৰু এচিএফ পূৰণ ফলটো কিমান পালো আমি 18144 এটা আমি কি কৰিম সংখ্যা দুটাৰ পূৰণ ফল সো সংখ্যা দুটাৰ গুণফল বা পূৰণফল ঠিক আছে সংখ্যা দুটাৰ গুণফলটো কি আছিল a into b মানে নাম্বাৰটো আছিল 336 পূৰণ 54 সো 336 যেটো আছে 336 পূৰণ 54 যদি কৰি দিও কি হ'ব 4 গুণ 24 ৰ 4 উকলিব 2 4 3 গুণ 12 12 14 ৰ 4 উকলিব 1 4 3 গুণ 12 একে 13 ঠিক আছে আকৌ 5 কৰিলে 5 গুণ 30 ৰ 0 উকলিব 3 5 গুণ 15 15 3 18 8 উকলিব 1 মানে আকৌ 5 3 গুণ 15 15 কে 16 ঠিক আছে যদি যোগ কৰি দিও 4 4 8 3 11 11 1 উকলিব 1 আকৌ 1 1 2 2 6 8 এটো 1 মানে কিমান হৈ গল এটো 18144 মানে আমি যেটো লহাগু পূৰণ গহাও পালো আৰু সংখ্যাটাৰ পূৰণফল পালো দুটা আমাৰ সমান হল তো তোমালোকে লিখি দিব পাৰো লহাগু পূৰণ গহাও সমান সংখ্যা দুটাৰ গুণ আশা কৰো তোমালোকে বুজি পাইছা এনেকৈ কোৱেশ্চনখিনি তোমালোকে কৰিবা যদি কিবা ডাউট থাকে তোমালোকে কমেন্ট সেকশনত জনাই দিবা সো ডিয়াৰ ষ্টুডেন্টস আমি কোৱেশ্চন নম্বৰ 3 টো ডিসকাস কৰিম এক্সাৰসাইজ 1.1 ৰ ইয়াত কি দি আছে মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে তলৰ অখণ্ড সংখ্যাবোৰৰ লহাগু আৰু গহাও উলিওৱা ইয়াত মানে আমাৰ সত্যাপন কৰিবলৈ যেটো আছিল হেতু আমাক ইয়াত কৰিবলৈ দিয়া নাই কাৰণ কি আছে চাবা তোমালোকে যেটা দুটা সংখ্যাৰ কাৰণে আমি সেই সম্পৰ্কটো মানে লহাগু পূৰণ গহাও সমান সংখ্যাটাৰ পূৰণফল আমি হেতু উলিয়াব লাগিব বা উলিয়াব পাৰিম কিন্তু এটো তিনিটা সংখ্যা যদি থাকে তিনিটা সংখ্যা থাকিলে আমি কেতিয়াও উলিয়াব নোৱাৰো তেতিয়া আমাৰ এটো স্যাটিসফাই নকৰে গতিকে আমি জাস্ট ইয়াত লহাগু আৰু গহাও উলিয়াব দিছে তোমালোকে আগতে পাই আহিছা সো 12 কৰিলে আমাৰ কি হ'ব 2 6 গুণ 12 6 কৰিলে 2 3 গুণ 6 ঠিক আছে আকৌ 15 যদি কৰো সবে জানে 3 5 গুণ 15 হৈ গল আকৌ 21 কৰিলে 3 7 গুণ 21 সো আমি 12 টোক লিখিব পাৰিম 2 দুটা আছে 2 স্কয়াৰ ইনটু 3 15 টোক আমি লিখিব পাৰিম 3 ইনটু 5 বুলি লিখিব পাৰিম মানে পাৱাৰ এটা এটাই আছে এইখিনি তাৰছ আকৌ 21 টোক লিখিবলৈ হলে 3 টু দি পাৱাৰ 1 ইনটু 7 টু দি পাৱাৰ 1 ঠিক আছে এইখিনি লিখি ললো সো ইয়াত আমি যদি এলসিএম বা লহাগু উলিয়াবলৈ যাও লহাগুটো কি হ'ব 12 15 আৰু 21 যদি চাও কি হ'ব লহাগুত আমি কি হ'ব একদম হাইয়েস্ট পাৱাৰটো 2 কি এটা আছে 2 ইয়াত স্কয়াৰ আছে সো 2 স্কয়াৰ লিখিম 3 সবতে পাৱাৰ 1 আছে সো 3 টু দি পাৱাৰ 1 লিখিম 5 ৰ পাৱাৰ সবতে 1 আছে সো 5 টু দি পাৱাৰ 1 লিখিম আৰু 7 ৰ পাৱাৰ 1 আছে সো 7 টু দি পাৱাৰ 1 বুলি লিখিম সো এই গুটেখিনি যদি পূৰণ কৰো 2 স্কয়াৰ মানে 4 হৈ গল 4 3 is 12 হয়নে আকৌ ইফালে 5 7 গুণ 35 ঠিক আছে এইখিনি যদি পূৰণ কৰি দিও 12 পূৰণ 35 ঠিক আছে 5 2 গুণ 10 0 উকলিব 1 5 গুণ 5 5 একে 6 ঠিক আছে আকৌ আহিলে 3 বাং 36 ঠিক আছে সো যোগ কৰিলে 0 6 12 উকলিব 1 এটো 42 গতিকে কিমান হ'ব 420 ঠিক আছে এলসিএম আৰু এচিএফ টো যদি চাবলৈ যাও এচিএফ 12 15 আৰু 21 ঠিক আছে গুটেকিটা কমন কি আছে সো সবতে কি আছে 3 3 3 পাৱাৰ 1 সো 3 টু দি পাৱাৰ 1 মানে কি আলটিমেটলি 3 হল সো এনেকৈ আমি উলিয়াব লাগিব গহাও হৈ গল আমাৰ 3 আৰু এলসিএম মানে লহাগু হৈ গল 420 আশা কৰো বুজি পাইছা কিবা যদি ডাউট আছে তোমালোকে নিশ্চয় কমেন্ট সেকশনত জনাই দিবা সো নেক্সট কোৱেশ্চন নম্বৰ 3 2 2 কি দি আছে চাবা 17 23 আৰু 29 ঠিক আছে এই তিনিটা নাম্বাৰ কি হয় আমাৰ মৌলিক সংখ্যা মানে 17 যদি ভাঙিবলৈ যাও 17 ক 1 আৰু 17 ৰ বাহিৰে বেলেগক আমি কৰিবই নৰো তো 1 টো আমাৰ মৌলিক সংখ্যা নহয় সো এটা আমি কৰিবই নালাগে মানে 72 তেনেকৈ হ'ব সো এইখিনি লহাগু যদি উলিয়াব যাও মানে এলসিএম যদি উলিয়াবলৈ যাও এটা কি হ'ব তোমালোকৰ 17 পূৰণ 23 পূৰণ কি হ'ব 29 গুটেখিনি আমি পূৰণ কৰি দিব লাগিব ঠিক আছে আৰু যদি এচিএফ উলিয়াবলৈ যাও গহাও উলিয়াবলৈ যাও মানে কি হ'ব এই 17 টোক আমি 1 * 17 বুলি লিখিব পাৰো 23 টো আমি 1 * 23 আৰু 29 ক 1 * 29 লিখিব
লিখিব পাৰা মানে গোটেইকেইটা কি কমন আছে 1 হে আছে মানে HCF টো ইয়াত কি হৈ যাব 1 হৈ যাব সো এইখিনি তোমালোকে পূৰণ কৰিলে আনসাৰটো পাই যাবা আশা কৰো বুজি পাইছা নেক্সট কোৱেশ্চন নম্বৰ 4 টো কি দি আছে চাবা এক্সাৰসাইজ 1.1 ৰ ইয়াত দি আছে গহাও দি আছে 306 আৰু 657 ৰ 9 বুলি দি আছে লহাগুটো আমি উলিয়াব লাগে তো তোমালোকে ফেক্টৰাইজ কৰি লাভ নাই ইয়াত তোমালোকৰ সম্পৰ্ক এটা যেটো আছিল গহাও পূৰণ লহাগু ঠিক আছে যিকোনোটা সংখ্যাৰ লহাগু আৰু গহাও যদি পূৰণ কৰো কি হ'ব সংখ্যা দুটাৰ পূৰণ মানে 306 আৰু 657 এনেকে হ'ব তো আমাক লাগে কি লহাগুটো উলিয়াব লাগে হয় না মানে গহাও মানে যি আছে 306 আছে ইনটু 657 এই গহাওটো তললৈ লৈ আনা মানে কি হ'ব 9 হয় না সো 9 এ যদি আমি চাও 9 এ কটাকটি কৰো 9 এ যাব বা 3 এ কৰিব পাৰা 3 এ 3 3 9 3 গুণ 3 শূন্যটো গুচি যাব 3 2 গুণ 6 আকৌ 3 এ যাব 3 3 গুণ 9 এটা 1 12 3 4 গুণ 12 ঠিক আছে মানে থাকি গল 34 into 657 সো এটা যদি পূৰণ কৰি দিও মানে 657 লগত 34 পূৰণ কৰি কি হ'ব 4 7 গুণ 28 ৰ 8 উকলিব 2 4 5 গুণ 20 20 2 22 ৰ 2 উকলিব 2 আকৌ 4 গুণ 24 24 2 26 হলনে আকৌ 3 কৰিলে 3 7 গুণ 21 আকৌ 2 থাকিলে 3 5 গুণ 15 15 2 17 7 উকলিব 1 3 6 গুণ 18 একে 19 এই যদি এইখিনি যোগ কৰি কি হ'ব এটো 8 এটো 3 6 7 13 3 উকলিব 1 10 10 2 12 2 উকলিব 1 2 মানে কি হ'ব 2 2 3 3 8 ঠিক আছে এনেকৈ আমি কৰিব লাগিব আশা কৰো বুজি পাইছা কিবা যদি ডাউট থাকে তোমালোকে কমেন্ট সেকশনত জনাই দিবা নেক্সট কোৱেশ্চন নম্বৰ 5 টো আমাৰ কি দি আছে চাবা পৰীক্ষা কৰা কোনোবা স্বাভাৱিক সংখ্যা n ৰ ক্ষেত্ৰত 6 টু দি পাৱাৰ n সংখ্যাটো শূন্য অংকৰে শেষ হ'ব পাৰে নে নাই বুলি কৈছে ঠিক আছে সো আমি এতিয়া চাও মানে কথাটো কি কৈছে মানে যদি 6 টু দি পাৱাৰ n বুলি কৈছে মানে 6 ৰ পাৱাৰ যদি 1 পাতো মানে n টো স্বাভাৱিক সংখ্যা বুলি কৈছে হয় নে সো 1 পাতিলে 6 টু পাৱাৰ মানে কি 6 এটা মানে 6 এ হ'ব আকৌ যদি 6 স্কয়াৰ কৰো মানে 6 দুটা পূৰণ কৰিব 6 into 6 মানে কিমান হ'ব 36 হ'ব আকৌ 6 কিউব যদি কৰো মানে 6 into 6 into 6 এনেকৈ কৰি দিলে তো আলটিমেটলি কি হ'ব ইয়াত এটো 216 হ'ব ঠিক আছে সো আলটিমেটলি কি হৈছে গুটেখিনিত আমি কি হৈছে 6 এ হৈছে তো আমাক কৈছে এনেকুৱা কিবা n পাম নেকি স্বাভাৱিক সংখ্যা n পাম নেকি যেটো মান পাতিলে শেষৰ ডিজিটটো আমাৰ শূন্য হৈ যাব পাৰে নে নাই আমাক খুদিছে এনেকুৱা কোনবা n ৰ মান আছে নেকি তো আমি চেক কৰি চাও চাবা এই 6 যেটো আছে 6 টোক আমি যদি প্ৰাইম ফেক্টৰাইজেচন কৰো বা মৌলিক উৎপাদকীকৰণ কৰো 6 টো লিখিব পাৰো 2 into 3 হয়নে 2 3 গুণ 6 হয়নে মানে 6 টু দি পাৱাৰ n টোক আমি ক'ব পাৰো 2 into 3 হোল টু দি পাৱাৰ n বুলি ক'ব পাৰো কিন্তু এটা কথা চাবা যিকোনো সংখ্যাৰ শেষত যেনিবা 60 বুলি কৰো শেষত যদি শূন্য থাকিব লাগে তো ইয়াক যদি ভাঙিবলৈ যাও তেলে কি হ'ব 6 into 10 বুলি ক'ব পাৰো হয়নে তো 6 টো বাৰু বাদ দিলো কিন্তু 10 টো যদি ভাঙো কি হ'ব 2 into 5 মানে যিকোনো সংখ্যাৰ উৎপাদকীকৰণ মৌলিক উৎপাদকীকৰণ যদি 2 আৰু 5 থাকে তেতিয়া আমি 2 5 গুণ 10 হয়নে তো শূন্য লাগিলে তো তুমি 600 কৰিছা ঠিক আছে 600 কৰিছা মানে কি হ'ব 6 into 100 জিনিবা ঠিক আছে 100 টো ভাঙিলে কি হ'ব 425 তো 4 টোক আমি 2 স্কয়াৰ বুলি লিখিব পাৰো 5 টোক একটো আমি 25 টো 5 স্কয়াৰ লিখিব পাৰো না আলটিমেটলি 2 স্কয়াৰ into 5 স্কয়াৰ ইটো আহিলে বাকি ইয়াৰ পৰা যেটো 2 আহিব কিন্তু মেইনলি তোমালোকে এটা মনত ৰাখিবা যে যদি শূন্যৰে শেষ হ'ব লাগে তেতিয়ালে কি হ'ব লাগিব ইয়াৰ যিকোনো সংখ্যা তাৰ মৌলিক উৎপাদকীকৰণত 2 আৰু 5 দুইটাই থাকিব লাগিব মানে অকল 2 বা অকল 5 থাকিলে কেতিয়াও নহব কিন্তু আমি দেখা পাইছো যে 6 টু দি পাৱাৰ n ৰ যেটো নম্বৰ আছে 6 টু দি পাৱাৰ n টো 6 ৰ আমি যেটো মৌলিক উৎপাদকীকৰণ কৰো ইয়াত কি হ'ব 2 into 3 মানে 2 আৰু 3 হে আছে ইয়াত 5 আছে জানো নাই নহয় গতিকে ইয়াৰ কেতিয়াও শেষৰ অংকটো শূন্য হ'ব নোৱাৰে আশা কৰো বুজি পাইছা কিবা যদি ডাউট থাকে তোমালোকে কমেন্ট সেকশনত জনাই দিবা থ্যাংক ইউ হ্যাভ এ নাইস ডে